গাঁওখনি শাওণ মাহ খেতি পথাৰ এয়া আমাৰ শহুৰৰ পুতেক চাওঁ মুখখন এয়া আমাৰ জুনু খুৰীমা আৰু মই এয়া আমাৰ বাইদেউ আহি আছোঁ আমি হ'ব হ'ব চলো আহা উঠৰ হ'ল ৰাইজসকল জলপান খাবৰ সময় হ'ল হা জলপান আমি জলপান লৈ আহি ৰাইজসকল জলপানৰ সময় বুনা জলপানৰ সময় ব'লা খাওঁ আমাৰ জলপানৰ সময় খাওঁ চবে লগ লাগি এই আমাৰ খুৰী আৰু এই আমাৰ পাটোৱাৰী আমি চবে কাম কৰি আছোঁ মডাৰ্ণ ৰোৱনী ফোন বাজি থাকে বাৰ বাৰ বঢ়িয়া ভাল লাগিল এই আমাৰ মামী জলপান লৈ আহি আছে আমাৰ পথাৰত আমি খাম ক'ত আনি দিছিলা হা খাব নাওমান পথাৰত চাহ